সেৱা কাৰ্ডম নমস্কাৰ, মই ডেভিড। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল টিৱা পান্থাই। চ' মই আছোঁ বৰ্তমান, মোৰ বেক চাইডে দেখিছে এটা ৰেষ্টুৰেণ্ট হয়, ৰেষ্টুৰেণ্টে হয় আৰু সৰু সুৰা। চ' ইয়াত আজি কিহৰ কাৰণে আহিব লগা হ'ল আৰু বৰ্তমান ইয়াৰ পিছত কি হ'ব সেয়া মই আপোনালোক ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। চ' ফাৰ্ষ্ট অফ অল সকলোকে বহুত ধন্যবাদ দিম যে যিমানখিনি মোক আপোনালোকে সঁহাৰি জনালে। মোৰ বাৰ্থডে'ৰ কথা কোৱা নাই, মই মোৰ মাৰ সময়ত যিটো ছিটুৱেশ্যনত আছিলোঁ একচুৱেলি সেইটো সময়ত মোৰ সেয়া মই নক'লে সেয়া আপোনালোকে নিশ্চয় গম পায় যে মই সেইটো মই ফাইনেন্সিয়েলি খুব প্ৰব্লেম এটা হৈ গৈছিলে। কাৰণ এটা ডাঙৰ এটা মোৰ দেউতাক মোৰ হেৰুৱা ইমান দিন হোৱা নাছিলে, তাৰপিছতে মাৰ এটা অসুস্থ যেতিয়া হৈ পৰিলে মই সঁচাকৈ বহুত এটা ভাঙি পৰাৰ নিচিনা হ'ল। কিন্তু মোৰ ফ্ৰেণ্ডসকলে যে ইমানখিনিলৈকে মোক সহায় কৰিব বুলি মই কেতিয়াও ভবা নাছিলোঁ। এটা অন্তত মই কোনো ভিডিঅ'ৰ জৰিয়তে তেওঁলোকক মই ৰিকুৱেষ্ট কৰা নাছিলোঁ, মই কেৱল এটা মেছেজ, এটা সৰুকৈ মেছেজ যে মোক হেল্পৰ প্ৰয়োজন মই সেইটো কেৱল লিখিছিলোঁ। দিয়াৰ লগে লগে মোক যথেষ্ট পৰিমাণৰ আপোনালোকৰ পৰা সঁহাৰি মই পালোঁ। যিমান মই ছাপৰ্ট পাৰোঁ, যিমান মোৰ ফাইনেন্সিয়েলি যিমান হেল্প আপোনালোকৰ পৰা পাব লাগিছিলে বা মই পালোঁ, মই সেইটোৰ বাবে মই প্ৰতিজন সকলোকে বন্ধু বান্ধৱী সকলোকে মই ধন্যবাদ দিছোঁ, জ্যেষ্ঠসকলক মই ধন্যবাদ দিছোঁ আপোনালোকে যে ইমানখিনিলৈকে মোৰ কাৰণে কৰিবলৈ পাৰিলে। এতিয়া কথাটো হ'ল মই বৰ্তমান ইয়াত কিয় আছোঁ। চ' একচুৱেলি সেইটো হয়তো আজিৰ দিনত সকলোৱে গম পাইছে যে আজি মোৰ বাৰ্থডে। একচুৱেলি বাৰ্থডে মই তেনেকৈ আজিলৈকে উইচ কৰি পোৱা নাই বা মানে চেলিব্ৰেট কৰি পোৱা নাই, লাইক কেক কটা পৰ্ব যিটো থাকে বুলি কয়। চ' তেনেকুৱা মই আজিলৈকে কোনো লাইফত কৰি পোৱা নাই বা বন্ধুসকলে কেতিয়াবা তেনেকুৱা কৰে। চ' তেনেকুৱাই আজি হঠাৎ মোৰ বন্ধুসকলে অংশু মানাছ আৰু যুগল আছিলে, তেওঁলোকে গম পোৱা নাছিলে একচুৱেলি আজি মোৰ বাৰ্থডে আছে বুলি। আৰু হঠাৎ আমি কাম এটাৰ কাৰণে ঘূৰি থাকোঁতে তেওঁলোকে গম পালে যে মোৰ আজি বাৰ্থডে আছে। ত' তেওঁলোকে এটা আয়োজন কৰিছে, সৰুকৈ আয়োজন, তেনেকুৱা নহয় আমি তেনেকুৱা ডাঙৰকৈ আয়োজন কৰিবলৈ যোৱা নাই, সৰুকৈ এটা আয়োজন কৰিছে আৰু তেওঁলোকে বৰ্তমান ইয়াৰ ভিতৰত সোমাই আছে। চ' মই আপোনালোকক দেখুৱাম যে মোৰ বাৰ্থডে কেনেকুৱা আজি চেলিব্ৰেট কৰা হ'ব। তেনেকৈ ডাঙৰকৈ নহয় কিন্তু এটলিষ্ট এটা পৰ্ব থাকে নহয়। চ' সেইটো এটা তেওঁলোকে কৈছে যে এটা কাটি দিওঁকে একেটা। চ' কেক কটা ঠাইলৈকে লৈ গৈ আছোঁ, ভিডিঅ'টো আপোনালোকে সেইকলৈকে চাই থাকিব। চ' লেটছ গ' চ' এইটো হ'ল কঠিয়াতলিৰ ধাবা AS02 ধাবা। ইয়াত আপোনালোকে আহিব পাৰে, খুব ধুনীয়া ফেচিলিটিজ দিয়ে। চ' ইয়ালৈকে যাওঁ এতিয়া আমি। চ' হেল্ল' গাইজ, এয়া দেখিবলৈ পাইছে আমাৰ আজি ডেভিড দাৰ বাৰ্থডে। ডেভিড দাৰ কাৰণে আমি ধুনীয়াকৈ এটা কেক আমি অৰ্ডাৰ কৰিছোঁ। কেকটো দেখিবলৈ পাইছে কিমান ধুনীয়া কেক, চকলেটি, সুদূৰ ডুবাইৰ পৰা অৰ্ডাৰ দিয়া হৈছে। যদিও সৰু প্ৰাইচৰ দামটো বহুত, এইটো খাবলৈ বহুত ধুনীয়া আৰু এইটো আপুনি মেচকাঠিৰ দৰে দেখিছে, কিন্তু এডালো হৈছে চকলেটে চকলেট হয়। যিসকলে উইচ কৰি আছে আৰু স্পেচিয়েলি কেকটো খুব ভাল লাগিছে। এইটো খুব এটা ইয়াৰ নহয় একচুৱেলি, এইটো থাইলেণ্ডত পৰা এইটো অনা হ'ল, থাইলেণ্ডৰ পৰা মানে আমাৰ ডুবাইলৈ গুচি গৈছে, অৰ্ডাৰ কৰা আছিলে। ইফালে নাগালেণ্ডত আমি ৰিচিভ কৰিছোঁ বস্তুটো আৰু ফাইনেলি আজি আহি পাব। আহি পালে ফাইনেলি আমাৰ মাজত, মই ইয়াৰ মাৰ্ডাৰ কৰি দিয়া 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 ফুটিবা। হেপি বাৰ্থডে হ'ল দিয়া, কাৰণে
যে পর্ব আছিলে আমি আমার পর্বটো বর্তমান কমপ্লিট করিলো। এটা সেকেন্ড পর্ব আছে পেট পূজা ইন্ডিয়াতে খাই যাচ্ছি বরং উদ্বোধন এইটো আছে উদ্বোধন চ পানী দেখিছা অবভিয়াছলি ইয়াতে আমি পানীয়ে খাম তেনেকুৱা একো ইয়াত কিবা কৰা নহয় ভাবা নাই আমি চ' মোৰ বাৰ্থডেটো সুকলমে যাওক তাৰে কামনা কৰিলোঁ এণ্ড আগন্তুক দিনবোৰ যাতে ভালে ভালে যায় এণ্ড আপোনালোকৰ উইচ যিসকলে কৰিছে বহুত বহুত ধন্যবাদ দিছোঁ চ' সকলকলে সেৱা পাই আছোঁ থেংক ইউ সকলোকে বহুত বহুত ধন্যবাদ দিছোঁ যে আপোনালোকে এজ এ কোন মানুহ আংগ যিমানখিনিলৈকে উইচ কৰিছে যিসকলে কৰিছে চ' সকলোকে বহুত ধন্যবাদ দিছোঁ আৰু তেনেকুৱাত আমি ভবা নাছিলোঁ একচুৱেলি আৰু মই লাইফত কেক কাটি পোৱা নাছিলোঁ বা পোৱাও নাই চ' যুগল অংশু এণ্ড মানাছ তেওঁলোকে আয়োজনটো কৰিলে সৰুকৈ হ'লেও আয়োজন কৰিলে যে আমি বন্ধুৰ মানে এটা কেক কাটোঁ আজি এটা যিটো এটা শুভ দিন বুলি সকলোৱে কয় যে বাৰ্থডে যাৰ হয় সেইটো দিনটো সকলোতকৈ এটা শুভ দিন চ' হয়তো আজি মোৰ দিনটো শুভ এণ্ড সকলোৰে শুভ দিনটো আহে আৰু আহক মই তাৰে মানে ইউজ কৰিলোঁ চ' যুগল আছে মানাছ আছে আৰু ইফালে আছে অংশু চ' কিবা ক'বা আজি এণ্ড আমি যে তিৱা চোলাত পিন্ধি আছোঁ বহুত বহুত শুভেচ্ছা থাকিল অনাগত দিনত জাতিৰ হকে যি কাম কাজ কৰি আছে আৰু ভালকৈ কৰি যাওক লগতে ইউটিউব চেনেলটো আমি আৰু মানে ভালকৈ সকলোৱে সাবস্ক্রাইব কৰিব তাকে আশা কৰিছোঁ কি আগবাঢ়ি যাওক লগত আমি আছোঁ থ্যাংক ইউ মানাছ সাবস্ক্রাইব কৰি দিব এই কোৱাটো বেল আইকনটো দবাই দিব দেই পাহৰিব কিন্তু বেল আইকনটো দবাই দিব সো আইছলি কেকটো মই আকৌ কৈছোঁ কেকটো আমি ইয়াৰ পৰা দেখাত সৰু হ'ব পাৰে একচুৱেলি এইটো কি বুলি কয় What? Bro, what are you talking about, man? কি জলকীয়া কওঁ সৰু ফিলিঙি জলকীয়া যে দেখাত যেনেকৈ সৰু কিনিও তাৰ যিটো পাৱাৰটো মহত্বটো বেছি এই কেকটো টেষ্টিটো যিসকলে কৰিছে আৰু তেওঁলোকে নিশ্চয় ক'ব এইটো একচুৱেলি ইয়াৰ পৰা অহা নহয় এইটো থাইলেণ্ডৰ পৰা অহা চ' এইটো থেংক ইউ মানাছ মানাছে এইটো অৰ্ডাৰ কৰি দিয়াৰ কাৰণে থাইলেণ্ডৰ পৰা চ' আজি ফাইনেলি ৰিচিভ কৰিলোঁ ডুবাই একচুৱেলি এইটো থাইলেণ্ডৰ পৰা আজি অনা নাই থাইলেণ্ডৰ পৰা মানে অহা ইয়াতে থাকে মানে আনি থাইলেণ্ডৰ পৰা আনি ইয়াতে জমা কৰি থৈ দিয়ে চলি এক কাম কৰ 200 ৰুপিয়া দে আৰু 50 ৰুপিয়া কাট অভাৰ এক্টিং কৰি চ' আমি তাৰ পৰা ডালে অৰ্ডাৰ কৰা নাই ডাইৰেক্ট ইয়াতে আছিলে আৰু তাকেনে ল'লোঁ আৰু প্ৰাইচটো ইমান নহয় 1359 কাটিলো পৰ্বটো শেষ হৈ গ'ল আৰু বাকী আপোনালোকে আপোনালোকৰ মৰমবোৰ তেনেকৈ দি থাকিব যিমানলৈকে পাৰোঁ মই নিশ্চয় জাতিৰকে কৰিবলৈ চেষ্টা কৰিম যিবোৰ কৰিব লগা কাম চ' থেংক ইউ সেৱা পাই ধন্যবাদ মাৰ আৰু পুৰা এতিয়া মাল চালে প্যারি সমাজ গেই।